কামাখ্যাত নরবলি মৃত ভাতৃৰ চিৰসন্ধিৰ কামনাৰে মহিলাক বলি তিনি বছৰ দহ মাহ পাছত উন্মোচিত এই ভয়ংকৰ শস্য 2019 চনৰ 18 জুনৰ মাজনিশা সংঘটিত হৈছিলে সিহনকাৰী ঘটনাটো আৰু ঘটনাৰ তিনি বছৰ দহ মাহ পাৰ হৈ যোৱাৰ পাছতে ৰহস্য ভেদ কৰিবলৈ সক্ষম হ'ল মহানগৰ আৰক্ষী দেৱী কামাখ্যাক সন্তুষ্ট কৰি নিজ কামনা সিদ্ধিৰ ধৰ্মান্ধতাই কাল হৈ পৰিল দুৰ্ভগীয়া শান্তিশ্বৰ বাবে এচাম পাখণ্ডৰ পৰিণতিত প্ৰাণ হেৰুৱাব লগা হৈছিল পশ্চিমবংগৰ হুগলীৰ কাটিপাৰা গাঁৱৰ 64 বৰ্ষীয়ান মহিলা শান্তিশ্বৰ মৃত ভাতৃ আত্মাৰ চিৰশান্তিৰ বাবে নিৰী শান্তিশ্বক কামাখ্যা দেৱীৰ আগত বলি দিয়াইছিল উত্তৰ প্ৰদেশৰ মথুৰাৰ চৰকাৰী বিষয়া প্ৰদীপ পাঠক ওৰফে দিনেশ ওৰফে ৰাজুই পাখণ্ড প্ৰদীপ পাঠকক সহযোগ কৰা মধ্যপ্ৰদেশৰ জব্বলপুৰৰ সন্যাসী মাতা প্ৰসাদ পাণ্ডে ওৰফে মাতেশ্বৰ গিৰি ভূতনাথৰ সুৰেশ পাছোৱান কানু আচাৰ্য ওৰফে কানু তান্ত্ৰিক আৰু ভায়াৰাম মাউৰীয়া ওৰফে ৰাজু বাবাকো গ্ৰেপ্তাৰ কৰিছে মহানগৰ আৰক্ষীয়ে মাতেশ্বৰ গিৰিৰ অৱস্থিতি আমি উলিয়াবলৈ সক্ষম হ'লোঁ আৰু সেইমতে আমাৰ স্পেচিয়েল টীম ইয়াৰ পৰা ৰাওনা হ'ল জব্বলপুৰ মধ্যপ্ৰদেশত আৰু মধ্যপ্ৰদেশৰ জব্বলপুৰৰ এটা মন্দিৰৰ পৰা আমি মাতেশ্বৰ গিৰি বা মাতা প্ৰসাদ পাণ্ডেক আমি এৰেষ্ট কৰি গুৱাহাটীলৈ লৈ আনো আৰু এই মাতেশ্বৰ পাণ্ডেৰ যি আমাৰ ইণ্টাৰগেশ্যন চলিলে সেই ইণ্টাৰগেশ্যনৰ ভিত্তিত আৰু আমি কেইজনমান একিউজক আমি এৰেষ্ট কৰিবলৈ সক্ষম হওঁ তাৰ ভিতৰত এজন আছে সুৰেশ পাছোৱান সুৰেশ পাছোৱান তাৰপিছত কানু আচাৰ্যী ওৰফে কানু তান্ত্ৰিক ৰাজু বাবা ওৰফে ভায়াৰাম মাউৰীয়া আৰু প্ৰদীপ পাঠক ওৰফে দিনেশ ওৰফে ৰাজু মাতা প্ৰসাদ পাণ্ডেৰ ইণ্টাৰগেশ্যনৰ পিছত গম পালোঁ যে এই গোটেই ঘটনাটোৰ পিছত এজন ব্যক্তিৰ হাত আছিলে সেই ব্যক্তিজন হ'ল মূল ব্যক্তি হ'ল প্ৰদীপ পাঠক ওৰফে দিনেশ ওৰফে ৰাজু তেওঁৰ বয়স 52 বছৰ হ'ব তেওঁৰ ঘৰ হ'ল মথুৰা জিলাৰ উত্তৰ প্ৰদেশত মুণ্ডহীন অৱস্থাত কম্বলেৰে মেৰিয়াই থোৱা এই মৃতদেহটো প্ৰত্যক্ষ কৰি প্ৰাথমিক তদন্তত আৰক্ষীয়ে তেতিয়াই এয়া নৰবলি কাণ্ড বুলি পূৰ্বানুমান কৰিছিল কিন্তু মৃতদেহটোৰ প্ৰকৃত পৰিচয় উদ্ধাৰ কৰিব পৰা নাছিল আৰক্ষীয়ে ঘটনাটোৰ প্ৰায় এমাহ পাছত 28 জুলাইত সংবাদ মাধ্যমত মুণ্ডহীন মৃতদেহ উদ্ধাৰত প্ৰচাৰিত বাতৰি প্ৰত্যক্ষ কৰি পশ্চিমবংগৰ তাঁতিপাৰা গাঁৱৰ পৰা আহি গুৱাহাটীত উপস্থিত হৈছিল সুৰেশ আৰু মৃতদেহৰ সৈতে থকা সামগ্ৰী তথা দেহত থকা চিহ্ন প্ৰত্যক্ষ কৰি যুৱকজনে মৃতদেহটো নিজ মাতৃ শান্তিস্বৰ বুলি আৰক্ষীক অৱগত কৰিছিল অৱশ্যে হত্যাকাণ্ডটোৰ কোনো ধৰণৰ ক্লু তেতিয়াই পোৱা নাছিল আৰক্ষীয়ে আৰু যোৱা এমহীয়া আৰক্ষীৰ জোৰদাৰ তদন্তত স্পষ্ট হৈ পৰিল অতদিনে ৰহস্যাবিত হৈ থকা নৃশংস এই কাণ্ডটো নিউজ ডেস্ক ৰিপৰ্ট হেশ্বটেগ নিউজ